ওয়েলকাম ইউটিউব চ্যানেল বন্ধুসকল, অমৃত বৃক্ষ আন্দোলন যেটো সাধারণতে অমৃত বৃক্ষ সাধারণতে আন্দোলন আঁচনি যেটো সাধারণতে গছৰ পুলি ৰোপণৰ সাধারণতে যিটো সাধারণতে পিকচাৰ আপলোড কৰিবলগীয়া হয় বন্ধুসকল, এই পিকচাৰসমূহ 17 সাধারণতে ছেপ্টেম্বৰ তাৰিখ ধৰি দিয়া হৈছিল, তাৰপিছত সময়সীমা বঢ়াই দিয়া হ'ল 20 ছেপ্টেম্বৰ তাৰিখ লৈ আপলোড কৰিবলৈ দিয়া হৈছে। কিন্তু বহুতে বহুত ধৰণৰ প্ৰশ্ন কৰি আছে যে তেওঁলোকে সাধারণতে 17 ছেপ্টেম্বৰ পিছত যিসকলে পিকচাৰসমূহ আপলোড কৰিব তেওঁলোকে 1 টকাও নাপায়, 1 টকাও দিয়া নহয়, তেওঁলোকে 10,000 টকা গোটৰ পৰা যিটো দিয়া হ'ব এইটো নাপায়। বহুত ধৰণৰ প্ৰশ্ন হৈ আছে, সেই প্ৰশ্নসমূহ মই দূৰ কৰিবলৈ মই এইটো ভিডিঅ'ৰ জৰিয়তে অলপমান আপডেট দিবলৈ বিচাৰিছোঁ। আপোনালোকে ফেক আপডেটবোৰ ফেক নিউজবোৰ আপোনালোকে নাচাব বা সেইবোৰ ভিউজৰ বাবে সাধাৰণতে কৈ থাকে, কোনো টেনশ্যন নাই। আপোনালোকৰ সাধাৰণতে সময়সীমা বঢ়াই দিয়া হৈছে ছাৰ্ভাৰ প্ৰব্লেমৰ বাবে, আৰু কোনো টেনশ্যন নাই, সকলোৱে পাব। আৰু আপোনালোকৰ সাধাৰণতে এইটো পদৰ আপোনালোকৰ সাধাৰণতে যিটো এই গছ ৰোপণ সাধাৰণতে আপলোড কৰিব নোৱাৰিলেও, আপোনালোকৰ ছাৰ্ভাৰ প্ৰব্লেম বা যি কোনো অসুবিধাৰ বাবে আপলোড কৰিব নোৱাৰিলেও আপোনালোকে সাধাৰণতে গোটৰ 10,000 টকাটো পাবই। সেইটো বেলেগ আঁচনি, এইটো বেলেগ আঁচনি, সেইটো ফৰ্ম দিয়া হ'ব আৰু অক্টোবৰ মাহত ফৰ্ম দিয়া হ'ব, আৰু এইটো হৈছে ছেপ্টেম্বৰ মাহত কাম চলি আছে। বন্ধুসকল, এইটো বেলেগ বেলেগ হয়। আৰু আপোনাৰ বহুত ধৰণৰ প্ৰশ্ন হৈ আছে, সেইবাবে আপোনালোকক মই অলপ বুজাই দিবলৈ চেষ্টা কৰিলোঁ। আৰু যিসকলে মোৰ চেনেলটোত প্ৰথমবাৰ ভিজিট কৰিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক এটা কৰি দিব, অসম চৰকাৰৰ প্ৰতিটো আপডেট এনেকুৱা ধৰণৰ আপডেট পাই থাকিবলৈ সক্ষম হ'ব। আৰু এইবোৰ বহুতে বহুত ধৰণৰ প্ৰশ্ন কৰি আছে যে আপোনাৰ তেওঁলোকে পইচাসমূহ নাপায় বন্ধুসকল। আৰু আপোনালোকৰ সাধাৰণতে এতিয়া সময় আছে বন্ধুসকল, 2 দিন মোটামুটি বহুত সময় আছে, এতিয়া 20 ছেপ্টেম্বৰ তাৰিখলৈ আপোনালোকে আপলোড কৰিব পাৰিব। আজি নহওক, কালি হওক, আবাৰ ৰাতি হওক, বা য'তে হওক আপোনালোকে আপলোড কৰিব পাৰিব। গুগল বা ক্ৰমত যাই কিনে অমৃত বৃক্ষ আন্দোলন লিখি কিনে আপোনালোকৰ সাধাৰণতে যিকোনো ৱেবছাইট আছে, বহুতকেইটা ৱেবছাইট খুলি খাব, যিকোনো ৱেবছাইটত যাই কিনে আপোনালোকে মাৰিব পাৰিব। বা ছাৰ্ভাৰ প্ৰব্লেমৰ বাবে অলপ দেৰিকৈ মাৰিব, যদি ছাৰ্ভাৰ প্ৰব্লেম দিয়ে 1.5 ঘণ্টা 2 ঘণ্টাকৈ পিছত আপোনালোকে মাৰি চাব, আপোনালোকে হ'বই, এটা নহয় এটা সময় ছাকচেছ হ'বই বন্ধুসকল, কোনো টেনশ্যন নাই। আৰু এইবোৰ সাধাৰণতে সকলোবোৰ ভুৱা মিছা প্ৰচাৰ কৰি আছে তেওঁলোকৰ বাবে, মই সাধাৰণতে এইটো ভিডিঅ' অলপমান কথা ক'বলৈ বিচাৰিলোঁ। ভিডিঅ'টোৰ ওপৰত যদি ভাল পায় লাইক এটা কৰিব, চেনেলটো যদি নতুনকৈ আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লাইক এটা কৰি দিব। ভিডিঅ'টো অনুষ্ঠান